যদি বোলাই অনেক কহিলো দৌৰাই যতে শুনো আৰু তৃষ্ণা বাঢ়ি যায়। কৃষ্ণে বোলে মুহুৰ কথাতৰতি জাৰ আন বস্তু কিবা দিবুই আপুনি তাহাৰ। তুমি সেই পৰম প্ৰিয় সখী মোৰ প্ৰাণ কহো মুখ্য বিভূতি কহোয়ো সাৱধান। সকল প্ৰাণীৰ মই আত্মা অন্তৰ্যামী শুভাশুভ ফলদাতা সাক্ষী ৰূপস্বামী। যিটো মই স্ৰজোপালো কৰোঁ প্ৰলয় ইটো মোৰ বিভূতি জানিবা ধনঞ্জয়। দ্বাদশ আদিত মই জানিবা অৰ্জুন বিষ্ণুৰূপে থাকোঁ মই বোলয় বামন। সূৰ্যৰূপে মই জ্যোতি মন্ত্ৰ আছে যত মৰিচি মুহুৰ ৰূপ বায়ুৰ মধ্যত। যতে নক্ষত্ৰগণ আছে আকাশৰ তাৰ মধ্যে মোৰ ৰূপ জানা সধৰ। চাৰিও বেদৰ মধ্যে জাকনো বোলে সাম দেৱৰ মধ্যত মই ইন্দ্ৰ যাৰ নাম। ইন্দ্ৰিয়ৰ মধ্যে মই যাক বোলে মন প্ৰাণীৰ জ্ঞানৰ শক্তি যিগুত চেতন। দ্বাদশ ৰুদ্ৰৰ মধ্যে মই সে শংকৰ যক্ষ ৰাক্ষসৰ মধ্যে মই ধনেশ্বৰ। পাৱক নাম বনি মই অগ্নিৰ মধ্যত মোক মেৰু গিৰি বুলি জানা স্বৰূপত। পুৰোহিত মধ্যে মই হওঁ বৃহস্পতি দেৱৰক্ষাবাদী কৰি মই স্কন্ধ সেনাপতি। ঋষিৰ মধ্যত মই ভিগু মুনিবৰ সৰুবৰ মধ্যে মই জানিবা সাগৰ। ঈশ্বৰৰ মানে গোটেইখনতে শস্যৰ সোমাই আছে চব মই যত বেদ মানে মোৰ মুখে শৈলা জাত যিগুত প্ৰণৱতাৰ মই হে সাক্ষাৎ। মই যুগৰ ৰূপ যত যজ্ঞৰ মধ্যত চবৰ মধ্যৰ মধ্যে মই মন্দৰ পৰ্বত। সংসাৰ মধ্যত বৃক্ষ ৰূপে আছে যত অস্বচ্ছ মুহুৰ ৰূপ তৰুৰ মধ্যত। দেৱ ঋষি মধ্যে মোক জানিবা নাৰদ গন্ধৰ্বৰ মধ্যে মোক জানা চিত্ৰৰথ। যত সিদ্ধ গুণ আছে মধ্যত তাহাৰ সিদ্ধ ৰূপে কপিল মোৰ অৱতাৰ। অমৃত মথন্তে যিটো হৈলে উদ্ভৱ মোকে সে জানিবা স্বৰূপে উচ্চস্ৰৱা। হস্তি মধ্যে ঐৰাৱত মুহুৰ বিভূতি মনুষ্যৰ মধ্যে মই জানিবা নিপতি। যতে কস্তৰ মধ্যে মই ব্ৰজ কোনো গাভীৰ মধ্যত মই জানা কামধেনু। হে ৰাৱণী শীঘ্ৰকালে ঋতু
আপোন ভাজাত পুত্ৰ হেতু সংগমত কৰে বিন্দুপাত সেই বিন্দু মোহৰ বিভূতি জানা সখী সৰ্পৰ মধ্যত মই জানিবা বাসুকী তাক সৰ্প বোলে ক্ষীৰ পেটে চলে যাহাৰ বিশ্বৰ ক্ষীৰ তাক নাগ বোলে নাগৰ মধ্যত মই অনন্ত যিজন যাৰ ভোগে সজা মই কৰোঁ শয়ন জলৰ মধ্যতে মোক জানিবা বৰুণ পিতৃগণ মধ্যত বৈজমা মই পুন দণ্ড পল কৰি মই কৰোঁ নিয়ম তাহাৰ মধ্যত মই যাক নামে বোলে ৰম ৰাম সংসাৰত পৰম বৈষ্ণৱ আছে যত প্ৰহ্লাদ মোৰ ৰূপ দানৱ কুলত দণ্ড পল কৰি ৰাতি দিন ক্ষয় কৰে লোকৰ আয়ুষ সৰু কালনাম মোৰে সিংহৰূপ মই যত আছে মৃগগণ ৰত্ন মধ্যে যাক মই বোলয় কাঞ্চন বেগৰ মধ্যত মই বায়ু বেগ যিটো মই সেই গৰুণ্ড পক্ষী বিনা তাৰ সুত এই যত মৎস্য আছে মানে জলৰ ভিতৰ তাৰ মধ্যে ঘোৰ ৰূপ জানিবা মগৰ উহিৰাম সংসাৰত নদ নদী যতে কোৱা স্বয়ং মই দ্ৰৱ ব্ৰহ্ম গংগা জানিবা নিশ্চয় ব্ৰহ্মই অংশ তিনি ভাগ ভাব মায়াতক হয় বেদ ব্ৰহ্ম দাৰু ব্ৰহ্ম ৰুদ্ৰ ব্ৰহ্মময় সৃষ্টি প্ৰলয়ৰ মধ্যে যিকুট কাৰণ মই বিষ্ণুৰূপ হোয়া কৰোঁ পালন ব্ৰহ্মাৰূপে স্ৰজু ৰুদ্ৰে কৰোঁ সংহাৰ অভিন্নে জানিবা তিনি এক অৱতাৰ